অলপ জৰুৰী ৰৈ আহিলোঁ। যিটো ভাত খোৱালে কাৰণে বোলো লৈ আহিছিলোঁ। এইখিনি এতিয়া আমি নতুনকৈ পঢ়িছিলোঁ। মিঠাই শ্ৰদ্ধাৰ আপোনালোকৰ মৰমৰ মোৰ সন্মানৰ কেশৱদাৰ সপোন আছিলে। অকল কেশৱদাৰ নহয়, বহু নগঞাৰ সপোন। নগঞাৰ কলঙক লৈ নগাঁৱত কবিতা ৰচনা কৰিছিলে আমাৰ বিদগ্ধ পণ্ডিতসকলে। কিন্তু কালক্ৰমত কলংখন মৰি গ'ল, পুতি গ'ল। সেই কলংখনক পুনৰ বুওৱাৰ দায়িত্ব লৈছিলে কেশৱদাই। অলপ দায়িত্ব ময়ো পালোঁ, কিন্তু গোটেইখিনি কেশৱদাই কৰিছিলে। অলপ ময়ো পালোঁ, ময়ো অবিভক্ত নগঞা হিচাপে কিবা এটা কৰিব পাৰিলোঁ কাৰণে অত্যন্ত সুখী। আমি এই অতি সোনকালে হয়তো আৰু যদি পানী অকণমান বাঢ়ে, এইবাৰ ব্ৰহ্মপুত্ৰত এতিয়া অলপ তলত পানী গ'ল, নেক্সট পানী যেতিয়া বাঢ়িব তেতিয়া হয়তো ভগৱানে কৰিলে আমাৰ কলংখন নতুনকৈ ব'বলৈকে আৰম্ভ কৰিব। আকৌ কৈছোঁ, নগাঁৱৰ এইটো প্ৰত্যেকজন ব্যক্তিৰ আশা আছিলে, প্ৰত্যেকজন ব্যক্তিৰ আকাংক্ষা আছিলে। কেশৱদাই আৰম্ভ কৰি প্ৰায়খিনি কাম কৰিছিলে, মই অকণমান তাতে কণ্ট্ৰিবিউট কৰিবলৈ পাই অত্যন্ত সুখী। ইয়াৰ আগতে আপুনি এটা কথা কৈছিলে, দীঘলীয়া এটা সময়ৰ কথা কৈছিলে, কিন্তু দেখা নহয় সোনকালে সেই কথাটো সোনকালে হ'ল। আমি 5-6 কিলোমিটাৰ খানোতেই আমাৰ গোটেইখিনি হৈ গ'ল, কিন্তু আৰু অলপ অলপ। আমাৰ টোটেল 23 কিলোমিটাৰ আছিলে, 23 কিলোমিটাৰত আমি 6 কিলোমিটাৰ খান্দিলোঁ। আৰু অলপ অলপ জেগাত ক'ৰবাত অবষ্ট্ৰাকশ্যন আছে, সেইখিনিও নাইকিয়া কৰি দিম। ভালকৈ যাতে কলংখন বয় তাৰ কাৰণে আৰু যিখিনি কাম কৰিব লাগে নিশ্চয়কৈ কৰিম। মানে আমিতো কালি খান্দিয়ে দিম, কুফাৰডামটো কালিৰ পৰা যদি খান্দি দিওঁ 3 দিনত শেষ হৈ যাব। কিন্তু এতিয়া পানী ব্ৰহ্মপুত্ৰৰ তলত আছে, ব্ৰহ্মপুত্ৰত যেতিয়া পানী ওপৰত উঠিব ডেফিনেটলি কলংখন বৈ যাব। কলংখন যেতিয়া বৈ যাব তেতিয়া এবাৰ আপুনি আহিব নেকি? আপোনালোকে মাতিলে আহিম, কালিলৈকে বব। যদি সেইটো খান্দি হয় প্ৰবাহিত খান্দি 2 দিন লাগিব, মানে আমাৰ যিটো কুফাৰডাম আছে 3-4 দিন লাগিব। সেইটো যদি আমি খান্দি চেচ কৰোঁ সেইদিনাখনে কলঙৰ পানী বৈ যাব, মানে এসপ্তাহ লাগে, এসপ্তাহ মেক্সিমাম ধৰক। কলং প্ৰভাৱিত হোৱাৰ ক্ষেত্ৰত জলসম্পদ বিভাগৰ তৰফৰ পৰা সকলো কাম সম্পূৰ্ণ কৰাৰ পিছত আজি কলঙৰ যি মুখখন, সেই মুখখন খান্দি কলং বোৱাবৰ যি শুভ কাৰ্য, এই কাৰ্য শুভাৰম্ভ কৰা হৈছে। আমাৰ খন্তেক সময়ৰ আগতে জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকা ডাঙৰীয়াও আহি ইয়াত উপস্থিত হৈছিল, আৰু আমি সকলোৱে সিদ্ধান্ত গ্ৰহণ কৰি এতিয়া কলঙৰ মুখখন আজিৰ পৰা খনন কৰাৰ আৰম্ভ কৰিছোঁ। হয়তো 3-4 দিনৰ পিছত এই খনন সম্পূৰ্ণ হ'ব, আৰু কলঙত ব্ৰহ্মপুত্ৰৰ পানী বঢ়াৰ লগে লগে কলঙত পানী বৈ যাব পাৰিব।